नरेन्द्र मोदी जी नहय नहय अमित शाह जी अथवा गडकरी जी मुख्यमंत्री सर्बानंद सोनोवाल मुखत एबार शंकरदेव जी क्योंकि ये भक्ति पीठ है महापुरुष श्रीमंत शंकरदेव जी आप सबको अपने जगह पर खड़ा होके मेरा साथ आप कहिए अमित शाह जिंदाबाद दोनों हाथ उठा के भक्ति भावनाओं से क्योंकि ये भक्ति पीठ है महापुरुष श्रीमंत शंकरदेव जी। बाबा शंकरदेव अथवा शंकर साहबर पासत श्रीमंत शंकरदेवक एबार नतुन सम्बोधन शंकरदेव जी क्योंकि ये भक्ति पीठ है महापुरुष श्रीमंत शंकरदेव जी। আৰু সেয়াও জাতি মাটি ভেটি আৰু অসমীয়া কৃষ্টি সংস্কৃতি ৰক্ষাৰ স্বঘোষিত ঠিকাদাৰ সৰ্বানন্দ সোণোৱালৰ মুখত দিল্লী আৰু নাগপুৰীয়া নেতাক সন্তুষ্ট কৰিবলৈ সৰ্বানন্দ সোণোৱালেই হওক অথবা হিমন্ত বিশ্ব শৰ্মাই হওক যি সম্বোধনেৰে সম্বোধন কৰাটো নতুন কথা নহয়। কিন্তু ৰাষ্ট্ৰীয় নেতাৰ সন্মুখত স্বয়ং বটদ্ৰৱা থানত শংকৰদেৱ জী বুলি উচ্চাৰণ কৰাটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। অথচ আজি অমিত শাহৰ উপস্থিতিত বটদ্ৰৱা থানত সেই বাক্যই উচ্চাৰিত হ'ল সৰ্বানন্দ সোণোৱালৰ মুখত কিয়কি এই ভক্তি পীঠ হে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জী। অমিত শাহ আহিছে 108 বিঘা মাটিত 188 কোটি টকীয়া প্ৰকল্প শুভাৰম্ভ কৰিবলৈ আজি অমিত শাহ আহিছে। আগন্তুক নির্বাচনের প্রাক মুহূর্তত বটদ্রোয়া অতি সক্রিয় হওয়াটো এবার খুবই দরকারি হয়ে পড়েছে বিজেপির বাবে। কারণ বটদ্রোয়া সমষ্টির বিজেপি বিধায়িকা আঙুরলতা ডেকা এবার চরম বিপদত পড়েছে। আঙুরলতা ডেকাক রক্ষা করবলৈকে 188 কোটি টাকার বটদ্রোয়া প্রকল্প হাতত লোবলগা হয়েছে। অমিত শাহে বটদ্রোয়া ভ্রমণ করবলগা হয়েছে আৰু তাকে লৈ সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা পীযুষ হাজৰিকাৰ ব্যস্ত হৈ পৰিবলগীয়া হৈছে। কাৰণ বিজেপি বিধায়িকা আঙুৰলতা ডেকা এতিয়া চৰম বিপদত পৰিছে। কিন্তু কি এই বিপদ? 1978 চনৰ পৰা সৰ্বমুঠ 8টা নিৰ্বাচনৰ 6টা নিৰ্বাচনতেই বটদ্ৰোৱাত বিজয়ী হৈ ৰাখিছে কংগ্ৰেছ দল। 2016 চনৰ নিৰ্বাচনত বিজেপি দলৰ পৰা আঙুৰলতা ডেকাৰ বিজয়ৰ কাৰণ আছিল কংগ্ৰেছ এআইইউডিএফৰ ভোট বিভাজন। 2016 চনত আঙুৰলতা ডেকাই লাভ কৰিছিল 46,343টা ভোট। ইয়াৰ বিপৰীতে কংগ্ৰেছ প্ৰাৰ্থী গৌতম বৰাই লাভ কৰিছিল 40,458টা ভোট আৰু এআইইউডিএফৰ প্ৰাৰ্থী নাজিৰুদ্দিন আহমেদে লাভ কৰিছিল 33,022টা ভোট। অর্থাৎ 2016 চনত কংগ্রেস এআইইউডিএফৰ সন্মিলিত ভোটৰ সংখ্যা আছিল প্ৰায় 70,000। সেইবাবে এইবাৰৰ নিৰ্বাচনত কংগ্রেছে এআইইউডিএফৰ মিত্ৰতাৰ ফলত প্ৰায় 25,000 ভোটৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব আঙুৰলতা ডেকা। এনে এক প্ৰেক্ষাপটত আঙুৰলতা বচাও অভিযানত এতিয়া ব্যস্ত হৈ পৰিবলগা হৈছে অসম আৰু দিল্লীৰ বিজেপি। তাৰ এই ফলশ্ৰুতিত বটদ্ৰোৱা থানক অবৈধ বেদখলকাৰীৰ পৰা মুক্ত কৰাৰ কথা প্ৰায় শুনা যায় বিজেপি নেতাৰ মুখত। ঘোষণা কৰা হ'ল 188 কোটিৰ বটদ্ৰোৱা প্ৰকল্প। আজি বিশাল আয়োজনেৰে আয়োজন কৰা হ'ল বটদ্ৰোৱা প্ৰকল্পৰ শুভাৰম্ভণি অনুষ্ঠান। উপস্থিত থাকিল গৃহমন্ত্ৰী তথা অসম বিজেপিৰ পৰম আদৰৰ অমিত শাহজী। কিন্তু সেই সভাতেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মুখত ওলাল শংকৰদেৱ জী। क्योंकि ये भक्ति पीठ है महापुरुष श्रीमंत शंकरदेव जी। অসমর কৃষ্টি সংস্কৃতি রক্ষকে শ্রীমন্ত শংকরদেবক সম্বোধন করিলে শংকরদেব জি। প্রশ্ন হয় দিনে নিশায় অমিত শাহ নরেন্দ্র মোদীর চরণ দেখি থাকা সর্বানন্দ সোণোৱালে শংকরদেবকো ভাবি ললে নাকি দিল্লির নেতা বলে।